JYOTIKAMIXYT মই JYOTIKA আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে फ्रेंड्स আজি মই আপোনালোকৰ বাবে এটি সুন্দৰ ফেব্ৰিক পেইন্টিংৰ ভিডিও লৈ আহিছো কেনেকৈ এজোৰ ধুনিয়া চাদৰ মেখেলা কৰি লব পাৰি তাৰ এটি ভিডিও লৈ আহিছো फ्रेंड्स এজোৰ হৈছে এজোৰ মিক্স পাটৰ চাদৰ মেখেলা পিওর মিক্স হয় হ্যান্ডমেড সাকচন কিমান ধুনিয়া হোয়াইট কালাৰৰ এই কাপোৰজোৰত মই আজি ফেব্ৰিক পেইন্টিং কৰি দেখুৱাম সম্পূৰ্ণ কাপোৰজোৰ আজি কৰি দেখুৱাব নোৱাৰি আজি আধা পাৰ্ট দেখুৱাম এতিয়া फ्रेंड्स পেন এটা দি এনেকৈ ফুলপাহ আঁকি লৈছো আৰু এই ফুলপাহকে মই ইয়াতে ফেব্ৰিক পেইন্টিং কৰিম আৰু প্ৰথমতে মেখেলাখনৰ পৰা আৰম্ভ কৰো তাৰ পিছত সম্পূৰ্ণ হলে দেখুৱাম আজি এটা পাৰ্ট চাব আৰু फ्रेंड्स এই ফুলপাহ পেন এটাৰ সহায়ত এনেকৈ কাগজ এখনত আঁকি লৈছো আৰু এই কাগজখনৰ পৰা মই মেখেলাখনলৈ আঁকি লম আৰু একেবাৰে সহজকৈ ফেব্ৰিক পেইন্টিং কৰি দেখুৱাম আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ চাব মই কৈছোৱে সম্পূৰ্ণ কাপোৰজোৰ পিছতহে হ'বগে আজি আৰম্ভ কৰো চাওচোন বাৰু কিমানখিনি পাৰো আপোনালোকে ভিডিও কি ৰং দিম একো নাই ভাবা কাপোৰখনতে দি যাম কি যি মনলৈ আহে তেনেকৈ কৰি যাম আপোনালোকেও চাই থাকক আৰু শিকিব পাৰিব কি ধৰণে মই যি সকলে নাজানে তেওঁলোকে সহজ পদ্ধতিৰে ফেব্ৰিক পেইন্টিং কৰিবলৈ শিকিব পাৰিব তেনেহলে फ्रेंड्स আহকচোন এতিয়া फ्रेंड्स এয়া মেখেলাখন পাৰি লৈছো তলত আৰু চাকচোন কাগজখন মেখেলাখনৰ তলত পাৰি লওতে ফুলপাহ ধুনিয়াকৈ স্পষ্টকৈ এয়া ওলাই গৈছে আৰু এই আছে ওলাই গৈছে আৰু মই ইয়াৰ ওপৰে এই পেইন্টটো দিয়ে বুলাই লম ওলাই গৈছে কাৰ্বন পেপাৰ নোহোৱাকৈ আমি ফুলপাহ এনেকৈ আঁকি ল'ব পাৰো তেনেহলে फ्रेंड्स প্ৰথমতে ফুলপাহ আঁকি লওঁ তাৰ পিছত আৰম্ভ কৰিম ফেব্ৰিক পেইন্টিং फ्रेंड्स এদৰে মেখেলাখন পাৰি লৈছো ইয়া ফুলপাহ হেয়া কাট পেন্সিল দি আঁকি এতিয়া মেখেলাখন কৰিবলৈ আৰম্ভ কৰিম फ्रेंड्स এদৰে মেখেলাখনৰ ফুলখিনি আঁকি লোৱাৰ পিছত পাকাতে কাপোৰ এখন দি পেলাই পাৰি লৈছো কাগজ দি নলব যেহেতু কাগজবোৰ আঠা লাগি ধৰে সেই কাৰণে পিছত বৰ বেয়া হৈ এৰুৱাবলে আৰু ইয়াতে ব্যৱহাৰ কৰিছো এক্ৰিলিকৰ ৰঙা ৰংটো আৰু বগা ৰংটো ডাঙৰ ফুলপাহত আৰু মাজত বগা আৰু হালধীয়া দিম তাৰ পিছত দুটা সেউজীয়া ৰং ব্যৱহাৰ কৰিম আৰু কি ধৰণে কেনেকৈ কৰো আপোনালোকে ভিডিওটো চাই থাকিলে নিশ্চয় গম পাব আৰু লৈছো এডাল মিহি ব্ৰাছ আৰু এই ব্ৰাছডালে দিয়ে মই সম্পূৰ্ণ কাপোৰজোৰ কৰিবলৈ চেষ্টা কৰিছো আৰু আপোনালোকে চাকচোন কেনেকুৱা লাগে যেহেতু বগা কাপোৰজোৰ সেই কাৰণে যিমান পাৰো এনেকুৱা অকমান শেডিং দি উজ্জ্বল কৰিবলৈ চেষ্টা কৰি আছো মাজতে এয়া অকনমান হালধীয়া দিছো আৰু অকনমান শেডিং কৰি দিছো फ्रेंड्स আপোনালোকে চাকচোন কেনেকুৱা লাগে আৰু সম্পূৰ্ণ কাপোৰজোৰ হলে নিশ্চয় আপোনালোকক দেখুৱাম বুলি কৈছোৱে জাস্ট মেখেলাখন কৰিছো আৰু কিমান কেইটা ফুল কৰিব পাৰো নেজানো আপোনালোকে ভিডিওটো চাওক আৰু কেনেকুৱা লাগিছে শেষত ধুনিয়া কমেন্ট এটা কৰি ক'বলৈ নাপাহৰিব
এইদৰে এই ফুলপাহকে মেখেলাখনত ওপৰত এলাইন তলত এলাইন এনেকৈ দুই পেলাই সম্পূৰ্ণ মেখেলাখন এয়া কৰি উলিয়ালোঁ আৰু আপোনালোকে চাওকচোন কেনেকুৱা লাগিছে ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব সম্পূৰ্ণ কাপোৰযোৰ নিশ্চয় কৰি আপোনালোকক দেখুৱাম পিন্ধি দেখুৱাম আৰু চাদৰখনত কমেও 15 পাহ বা 18 পাহ মান ফুল দিব লাগিব আৰু কি কৰোঁ পিছৰ ভিডিঅ'টোত নিশ্চয় আপোনালোকে দেখা পাব ফ্ৰেন্ডছ ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ বিভিন্ন ধৰণৰ ফেব্ৰিক পেইণ্টিঙৰ ভিডিঅ' মই দি থাকোঁ কোনোবাই যদি অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে মই নিশ্চয় আপোনালোকক বনাই দিব পাৰিম তেনেহ'লে ফ্ৰেন্ডছ আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ